তেওঁলোক ইমান সহজ সৰল মানুহ নহয়। তেওঁলোকে মোক কৰা মৰমবোৰ সকলোবোৰ মিছা আছিল। তুমি যে কি মানুহ হলা নহয়, বিয়াৰ ইমান বছৰ পাছতো মই তোমাক ধৰিব নোৱাৰিলোঁ। মোৰ মনটো মই বহুত বুজাবলৈ চেষ্টা কৰিছোঁ, কিন্তু মই হাৰি গ'লো। এইবোৰ তই কি কৈছ? তই অকণমান বুজচোন, তই পাগল হৈছ নেকি? শকুন্তলা আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8 বজাত।